কুৱেশ্যন নম্বৰ ওৱান হু ইজ নৌন এজ দ্য আইৰণ লেডী অফ ইণ্ডিয়া কাক ভাৰতৰ লৌহ নাৰী বুলি জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ইন্দিৰা গান্ধী কুৱেশ্যন নম্বৰ টু হুৱেৰ ৱাজ দ্য আজাদ হিন ফৌজ এষ্টাব্লিছড আজাদ হিন ফৌজ ক'ত প্ৰতিষ্ঠা কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ছিংগাপুৰ কোয়েশন নম্বর থ্রি হুইচ ইজ দ্য লার্জেষ্ট লেক ইন কাশ্মীর কাশ্মীর আটাইতক ডাঙৰ হ্রদ কোনটো শুদ্ধ অপশন হব অপশন এ উলার হ্রদ কয়েশন নম্বর ফোর দ্য ফার্স্ট ষেডিয়াম অফ আসাম ওয়াশ ইন অসমৰ প্ৰথমখন ষ্টেডিয়াম কত নিৰ্মাণ কৰা হৈছিল শুদ্ধ অপশন হব অপশন বি যাট কুৱেশ্যন নম্বৰ ফাইভ ইন হুইচ চিটি ইজ ফ'ৰ্ট উইলিয়াম ল'কেটেড ফৰ্ট উইলিয়াম কোনখন চহৰত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন বি কলকাতা কুৱেশ্যন নম্বৰ ছিক্স ইন হুইচ য়াৰ অস্কাৰ এৱাৰ্ড ষ্টাৰ্টেড অস্কাৰ বঁটা কোন চনৰ পৰা দিয়া হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি 1929. Question number 7: What is the name of Indian Space Agency? Bharat Agency to Namki. ki. the option Option C: ISRO. Indian Space Research Organization. Question number 8: When was the Make in India program launched by the Government of India? মেক ইন ইণ্ডিয়া কাৰ্যসূচী ভাৰত চৰকাৰে কেতিয়া আৰম্ভ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ টু থাউজেণ্ড ফ'ৰ্টিন কুৱেশ্যন নম্বৰ নাইন হুইচ মোগল এম্পায়াৰৰ ট্ৰেন্সফাৰ দ্য মোগল কেপিটেল ফ্ৰম আগ্ৰা টু দেলহি কোন মোগল সম্ৰাটে মোগল ৰাজধানী আগ্ৰাৰ পৰা দিল্লীলৈ স্থানান্তৰ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি শ্বাহজাহান কুৱেশ্যন নম্বৰ টেন হুইচ ইজ দ্য পাৰমানেণ্ট হাউচ অৱ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট ভাৰতীয় সংসদৰ স্থায়ী সদন কোনটো শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ৰাজ্যসভা কুৱেশ্যন নাম্বাৰ ইলেভেন হোৱাট ইজ দ্য কাৰি অফ মেক্সিকো মেক্সিকোৰ মুদ্ৰা কি শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি পেছো কুৱেশ্যন নম্বৰ টুৱেলভ হুইচ কাণ্ট্ৰি ইজ ন'ন এজ দ্য লেণ্ড অফ দ্য মিড নাইট চান কোনখন দেশক মাজনিশাৰ সূৰ্যৰ ভূমি বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি নৰৱে কুৱেশ্যন নম্বৰ থাৰ্টিন ইন হুইচ কাণ্ট্ৰি মাডাৰ টেৰেছা ৱাজ বৰ্ণ মাডাৰ টেৰেছাৰ জন্ম কোনখন দেশত হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মেচিডনিয়া কুৱেশ্যন নম্বৰ ফ'ৰটিন হোৱাট ইজ দ্য ৰিটায়াৰমেণ্ট এজ অব দ্য চিফ জাষ্টিছ অৱ ইণ্ডিয়া ভাৰতৰ মুখ্য ন্যায়াধীশৰ অৱসৰৰ বয়স কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ছিক্সটি ফাইভ ইয়াৰ্ছ কুৱেশ্যন নম্বৰ ফিফটিন হুৱেচ অব দ্য ফলয়িং ৰিভাৰ্চ ফলছ ইন দ্য আৰৱিয়ান চি নিম্নলিখিত কোনখন নদী আৰৱ সাগৰত পৰেগৈ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ নৰ্মদা কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ কাউণ্ট্ৰি উইল হষ্ট দ্য টু থাউজেণ্ড টুৱেণ্টি ছিক্স এছিয়ান গেমছ কোনখন দেশে দুহেজাৰ ছাব্বিছ চনৰ এছিয়ান গেমছ আয়োজন কৰিব শুদ্ধ অপশ্যন হ'ব অপশ্যন এ জাপান কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন হু ইজ দ্য ফাৰ্ষ্ট স্পীকাৰ অৱ লোকসভা লোকসভাৰ প্ৰথম অধ্যক্ষ কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন এ জি ভি মাভলাংকাৰ কুৱেশ্যন নম্বৰ এইটিন হুইচ কাউণ্ট্ৰি দাছ ইণ্ডিয়া শ্বেয়াৰ দ্য লংগেষ্ট টেৰাষ্ট্ৰিয়েল বৰ্ডাৰ ভাৰতে কোনখন দেশৰ সৈতে আটাইতকৈ দীঘল স্থলসীমাৰ ভাগ বতৰা কৰে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি বাংলাদেশ কুৱেশ্যন নম্বৰ নাইণ্টিন হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন টু উইন এ চিলভাৰ মেডেল ইণ্ডা অলিম্পিকছ অলিম্পিকত ৰূপৰ পদক জয় কৰা প্ৰথম ভাৰতীয় মহিলা কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি পি ভি সিন্ধু কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ইজ দ্য অথৰ অৱ দ্য হেৰি পটাৰ বুক ছিৰিজ হেৰি পটাৰ গ্ৰন্থ শৃংখলাৰ লেখক কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন এই জে কে ৰিং